নমস্কাৰ বিজৰ সমূহৰ স্বাগতম জনাই ষ্টুডিঅত মই জনক দাস। ৰাজ্যত বৃদ্ধি পাইছে কোভিড পজিটিভৰ সংক্ৰমণ। ভাইৰাছৰ সংক্ৰমণ প্ৰতিদিনে বৃদ্ধি পাইছে যদিও পূৰ্বৰ তুলনাত বহুগুণে হ্ৰাস পাইছে ভাইৰাছৰ ভয়ংকৰ সংক্ৰমণ। বিগত 24 ঘণ্টাত 20,778 গৰাকী পৰীক্ষা সম্পন্ন হৈছে আৰু পৰীক্ষাৰ অন্তত 105 গৰাকীৰ দেহত ধৰা পৰিছে ভাইৰাছৰ উপস্থিতি। ৰাজ্যত বৃদ্ধি পাইছে কোভিড পজিটিভৰ সংক্ৰমণ। ভাইৰাছৰ সংক্ৰমণ প্ৰতিদিনে বৃদ্ধি পাইছে যদিও পূৰ্বৰ তুলনাত বহুগুণে হ্ৰাস পাইছে ভাইৰাছৰ ভয়ংকৰ সংক্ৰমণ। বিগত 24 ঘণ্টাত 20,778 গৰাকীৰ পৰীক্ষা সম্পন্ন হৈছে আৰু পৰীক্ষাৰ অন্তত 150 গৰাকীৰ দেহত ধৰা পৰিছে ভাইৰাছৰ উপস্থিতি। আৰু কালিৰ দিনটোত ৰাজ্যৰ বিভিন্ন প্ৰান্তত 142 গৰাকী ৰোগীয়ে আৰোগ্য লাভ কৰিছে। ৰাজ্যৰ বিভিন্ন চিকিৎসালয়ত 142 গৰাকী ৰোগীয়ে আৰোগ্য লাভ কৰিছে। বৃহস্পতিবাৰৰ দিনটোত কোভিড আক্ৰান্তৰ হাৰ 0.72%। ভাল খবৰ যে বৃহস্পতিবাৰৰ দিনটোত এজনো কোভিড আক্ৰান্ত ৰোগী মৃত্যু হোৱা নাই। উল্লেখযোগ্য যে ৰাজ্যত বৰ্তমান কোভিড আক্ৰান্তৰ সংখ্যা 212,171 গৰাকীলৈ বৃদ্ধি পালে। ইয়াৰে ভিতৰত 3,285 গৰাকী চিকিৎসাধীন অৱস্থাত থকাৰ বিপৰীতে 207,905 গৰাকী সুস্থ হৈ চিকিৎসালয়ৰ পৰা ঘৰলৈ গৈছে। আনহাতে ৰাজ্যত বৰ্তমান কোভিড আক্ৰান্তৰ হৈ মৃত্যু হোৱা লোকৰ সংখ্যা 978 গৰাকীলৈ বৃদ্ধি পালে। কোভিডৰ সমগ্ৰ তথ্য সদৰি কৰিছে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। এনেদৰে ৰাজ্যত প্ৰত্যেক দিনাই কোভিডৰ সংক্ৰমণ বৃদ্ধি পাই আছে। কোভিডৰ সংক্ৰমণ বৃদ্ধি পাইছে যদিও পূৰ্বৰ তুলনাত বহুগুণে হ্ৰাস পাইছে ভাইৰাছৰ ভয়ংকৰ সংক্ৰমণ। বিগত 24 ঘণ্টাত ৰাজ্যৰ বিভিন্ন প্ৰান্তত 20,778 গৰাকীৰ পৰীক্ষা সম্পন্ন হৈছে, কোভিড পৰীক্ষা সম্পন্ন হৈছে আৰু পৰীক্ষাৰ অন্তত 105 গৰাকীৰ দেহত ধৰা পৰিছে ভাইৰাছৰ উপস্থিতি। আনহাতে কালিৰ দিনটোত ৰাজ্যৰ বিভিন্ন প্ৰান্তত 142 গৰাকী ৰোগীয়ে আৰোগ্য লাভ কৰিছে। বৃহস্পতিবাৰৰ দিনটোত কোভিড আক্ৰান্তৰ হাৰ 0.72%। ভাল খবৰ যে বৃহস্পতিবাৰৰ দিনটোতে এজনো কোভিড আক্ৰান্তৰ ৰোগীৰ মৃত্যু হোৱা নাই। উল্লেখযোগ্য যে ৰাজ্যত বৰ্তমান কোভিড আক্ৰান্তৰ সংখ্যা 212,171 গৰাকীলৈ বৃদ্ধি পালে। ইয়াৰে ভিতৰত 3,285 গৰাকী চিকিৎসাধীন অৱস্থাত থকাৰ বিপৰীতে 207,905 গৰাকী সুস্থ হৈ চিকিৎসালয়ৰ পৰা ঘৰলৈ গৈছে। আনহাতে ৰাজ্যত বৰ্তমান কোভিড আক্ৰান্ত হৈ মৃত্যু হোৱা লোকৰ সংখ্যা 978 গৰাকীলৈ বৃদ্ধি পালে। কোভিডৰ সমগ্ৰ তথ্য সদৰি কৰিছে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। এই বিশেষ খবৰটো দি ষ্টুডিঅ'ৰ পৰা মই জনক দাসে বিদায় লৈছোঁ। ধন্যবাদ।